লক্ষীমপুৰত অকলে অকলে প্ৰচাৰ চলাইছে প্ৰদান বৰুৱাই। খালী ময়দান, বিৰোধী নাই, মানে বিৰোধীয়ে প্ৰাৰ্থী দিয়া নাই। দিনৰ পিছত দিন গৈছে, কিন্তু লক্ষীমপুৰত প্ৰাৰ্থীৰ নাম কংগ্ৰেছে ঘোষণা কৰিবই পৰা নাই। প্ৰতিপক্ষ নথকা খালী ময়দানত অকলে অকলে প্ৰচাৰ চলাই লক্ষীমপুৰৰ বিজেপি প্ৰাৰ্থী সাংসদ প্ৰদান বৰুৱাই ক'লে, বিৰোধীয়েতো এজন প্ৰাৰ্থী দিবই, তেওঁক আগতীয়াকৈ শুভেচ্ছা দিছোঁ। দিব ডেফিনেটলি এজন, মই যোনেই নাপাওঁ কিয় মই আগতীয়াকৈ তেখেতক মানে শুভেচ্ছা জ্ঞাপন কৰিছোঁ, ডেফিনেটলি এজন প্ৰাৰ্থী থাকিব। সাংসদ পবিত্ৰ মাৰ্ঘেৰিটাই কটাক্ষ কৰি ক'লে, লক্ষীমপুৰত প্ৰাৰ্থী দিবলৈ বিৰোধীয়ে প্ৰাৰ্থীয়ে বিচাৰি পোৱা নাই, কাৰণ বিৰোধীৰ প্ৰাৰ্থী কোনো হ'ব নোখোজে। বিৰোধী ইচ্ছুক প্ৰাৰ্থীয়ে নাই, তেওঁলোকৰ প্ৰাৰ্থী নাই। এতিয়া কোনোবা কাৰোবাক যদি জোৰ কৰি তেওঁলোকে প্ৰক্ষেপ কৰে বেলেগ কথা, গতিকে আমি ৰাইজৰ আশীৰ্বাদ সদায় লাভ কৰিছোঁ, এতিয়া এইবাৰো লাভ কৰিম। কংগ্ৰেছত কি হয়, টিকেট লাভৰ বাবে দিল্লী পৰ্যন্ত পায়গৈ, হাৰক বা জিকক, কিন্তু ইয়াত নিশ্চিত পৰাজয়ৰ বাবে প্ৰদান বৰুৱাৰ সন্মুখত কোনো প্ৰাৰ্থীয়েই ইচ্ছাই প্ৰকাশ কৰা নাই। প্ৰদান বৰুৱা সাজু, কিন্তু নাজানে প্ৰতিদ্বন্দ্বী কোন হ'ব। এনে পৰিস্থিতিত বিপুল ভোটত প্ৰদান বৰুৱা জয়ী হোৱাৰ আশা দেখিছে বিজেপিৰ নেতাকৰ্মীয়ে। ইয়াততো বিৰোধীৰ ক'তো একো নাম নিচানেই নাই। আপুনি লুৰিণজ্যোতি গগৈ কওক বা অখিল কি আমাৰ গৌৰৱ গগৈ কওক বা ইয়াৰ লখিমপুৰ কংগ্ৰেছৰ কথা হওক, কোনো ইয়াত গণভিত্তিয়ে আমি দেখা নাই এইটো। গতিকে তেখেতসকলৰ প্ৰতি শুভেচ্ছা আছে প্ৰত্যেক গণতান্ত্ৰিক দল, কিন্তু ফিল্ডত তেওঁলোকৰ উপস্থিতি শূন্য। অহা 26 মাৰ্চত মনোনয়ন পত্ৰ দাখিলৰ দিন ঠিক কৰিছে প্ৰদান বৰুৱাই। ইফালে লখিমপুৰৰ কংগ্ৰেছৰ প্ৰাৰ্থী অদ্যপি ঘোষণা হোৱা নাই যদিও চৰ্চাত আছে উদয় শংকৰ হাজৰিকাৰ নাম। ধেমাজিৰ পৰা মন বিকাশ বৰগোহাঁই আৰু মাজুলীৰ পৰা ভাস্কৰ জ্যোতি কটকীৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। লখিমপুৰত অকলে অকলে প্ৰচাৰ চলাইছে প্ৰদান বৰুৱাই। খালী ময়দান, বিৰোধী নাই, মানে বিৰোধীয়ে প্ৰাৰ্থী দিয়া নাই। দিনৰ পিছত দিন গৈছে, কিন্তু লক্ষীমপুৰত প্ৰাৰ্থীৰ নাম কংগ্ৰেছে ঘোষণা কৰিবই পৰা নাই। প্ৰতিপক্ষ নথকা খালী ময়দানত অকলে অকলে প্ৰচাৰ চলাই লক্ষীমপুৰৰ বিজেপি প্ৰাৰ্থী সাংসদ প্ৰদান বৰুৱাই ক'লে, বিৰোধীয়েতো এজন প্ৰাৰ্থী দিবই, তেওঁক আগতীয়াকৈ শুভেচ্ছা দিছোঁ। দিব ডেফিনেটলি এজন, মই যোনেই নাপাওঁ কিয় মই আগতীয়াকৈ তেখেতক মানে শুভেচ্ছা জ্ঞাপন কৰিছোঁ, ডেফিনেটলি এজন প্ৰাৰ্থী থাকিব। সাংসদ পবিত্ৰ মাৰ্ঘেৰিটাই কটাক্ষ কৰি ক'লে, লক্ষীমপুৰত প্ৰাৰ্থী দিবলৈ বিৰোধীয়ে প্ৰাৰ্থীয়ে বিচাৰি পোৱা নাই, কাৰণ বিৰোধীৰ প্ৰাৰ্থী কোনো হ'ব নোখোজে। বিৰোধী ইচ্ছুক প্ৰাৰ্থীয়ে নাই, তেওঁলোকৰ প্ৰাৰ্থী নাই। এতিয়া কোনোবা কাৰোবাক যদি জোৰ কৰি তেওঁলোকে প্ৰক্ষেপ কৰে বেলেগ কথা, গতিকে আমি ৰাইজৰ আশীৰ্বাদ সদায় লাভ কৰিছোঁ, এতিয়া এইবাৰো লাভ কৰিম। কংগ্ৰেছত কি হয়, টিকেট লাভৰ বাবে দিল্লী পৰ্যন্ত পায়গৈ, হাৰক বা জিকক, কিন্তু ইয়াত নিশ্চিত পৰাজয়ৰ বাবে প্ৰদান বৰুৱাৰ সন্মুখত কোনো প্ৰাৰ্থীয়ে ইচ্ছাই প্ৰকাশ কৰা নাই। প্ৰদান বৰুৱা সাজু, কিন্তু নাজানে প্ৰতিদ্বন্দ্বী কোন হ'ব। এনে পৰিস্থিতিত বিপুল ভোটত প্ৰদান বৰুৱা জয়ী হোৱাৰ আশা দেখিছে বিজেপিৰ নেতাকৰ্মীয়ে। ইয়াততো বিৰোধীৰ ক'তো একো নাম নিচানেই নাই। আপুনি লুৰিণজ্যোতি গগৈ কওক বা অখিল কি আমাৰ গৌৰৱ গগৈ কওক বা ইয়াৰ লখিমপুৰ কংগ্ৰেছৰ কথা হওক, কোনো ইয়াত গণভিত্তিয়ে আমি দেখা নাই এইটো। গতিকে তেখেতসকলৰ প্ৰতি শুভেচ্ছা আছে প্ৰত্যেক গণতান্ত্ৰিক দল, কিন্তু ফিল্ডত তেওঁলোকৰ উপস্থিতি শূন্য। অহা 26 মাৰ্চত মনোনয়ন পত্ৰ দাখিলৰ দিন ঠিক কৰিছে প্ৰদান বৰুৱাই। ইফালে লক্ষীমপুৰৰ কংগ্ৰেছৰ প্ৰাৰ্থী অদ্যপি ঘোষণা হোৱা নাই যদিও চৰ্চাত আছে উদয় শংকৰ হাজৰিকাৰ নাম। ধেমাজিৰ পৰা মন বিকাশ বৰগোহাঁই আৰু মাজুলীৰ পৰা ভাস্কৰ জ্যোতি কটকীৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।